Hello viewers, welcome to my YouTube channel. Very simple. Today we are going to learn about the use of capital letters. অর্থাৎ ইংৰাজী বৰ্ণমালাৰ capital letter বা বৰ্ণমালাৰ ব্যৱহাৰৰ বিষয়ে আমি আজি শিকিম। এই পাঠটোত আমি ইংৰাজী ভাষাত capital letter ডাঙৰ আখৰ যেনে ABCD ক'ত আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে জানিম। অসমীয়া মাধ্যমত পঢ়া ছাত্ৰ-ছাত্ৰীৰ বাবে ইয়াক সহজকৈ বুজাই দিয়া হৈছে। আহকচোন আমি পাঠটো আৰম্ভ কৰোঁ। প্ৰথম কথা হ'ল বাক্যৰ আৰম্ভণিতে বিগিনিং অফ এ সেন্টেন্স যিকোনো ইংৰাজী বাক্যৰ প্ৰথম আখৰটো সদায় কেপিটেল লেটাৰ বা ডাঙৰ হয় অৰ্থাৎ বৰপলাৰ হয়। উদাহৰণস্বৰূপে আমি আই এম এ ষ্টুডেণ্ট মই এজন ছাত্ৰ, দিছ ইজ এ বুক এইখন এখন কিতাপ, ৱেৰ ডু ইউ লিভ তুমি ক'ত থাকা। ইয়াত প্ৰতিটো বাক্যৰ প্ৰথম আখৰ এটা বৰপলা হৈছে। এনেদৰে প্ৰতিটো ইংৰাজী বাক্যৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ পৰা বৰপলা হয়। ইয়াৰ পিছত আছে আমাৰ এতিয়া বিশেষ নামৰ ক্ষেত্ৰত অৰ্থাৎ প্ৰপাৰ নাম, যেতিয়া যিকোনো এটা বস্তুৰ বিশেষ এটা নাম থাকে যেনে নিৰ্দিষ্ট ব্যক্তি, ঠাই, নদী বা পাহাৰৰ নাম বুজালে প্ৰপাৰ নাউন তাৰ প্ৰথম আখৰটো সদায় কেপিটেল লেটাৰ হয়। বাক্যৰ যি ঠাইতেই নাথাকক কিয় এই নিয়ম প্ৰযোজ্য হয়। ব্যক্তিৰ নাম নেম অফ পাৰ্চনছ যেনে ৰাহুল, প্ৰিয়া, গান্ধীজী। ঠাইৰ নাম প্লেচ, নেম অফ প্লেচেছ আছাম, গুৱাহাটী, দিল্লী, ইণ্ডিয়া। আকৌ নদী বা পাহাৰৰ নাম যেনে নেম অফ ৰিভাৰ এণ্ড মাউণ্টেইনছ ব্ৰহ্মপুত্ৰ, গংগা, হিমালয়া ইত্যাদি। এইবাৰ আমাৰ আছে যেতিয়া আমি আই আৰু অ' আখৰকেইটা এটা শব্দৰ দৰে ব্যৱহাৰ কৰোঁ অৰ্থাৎ এটা শব্দ হিচাপে অকলশৰীয়াকৈ থাকে, তেতিয়া যেতিয়া আই এ মই বুজায় আৰু অ'টোৰ দ্বাৰা কোনো সম্বোধন কৰা হয়, বিশেষকৈ ভগৱানক সম্বোধন কৰা হয়, তেতিয়া সদায় এইবিলাক কেপিটেল লেটাৰ হিচাপে ব্যৱহাৰ হয়। মাই মাদাৰ এণ্ড আই ৱেণ্ট টু দ্য মাৰ্কেট, ইয়াত আইটো ঠিক তেনেদৰে অ' গড, অ'ৰ ক্ষেত্ৰত অ' গড। খাল পাছ, ইয়াত যিটো কেপিটেল লেটাৰ হৈছে। আকৌ অ'টো ইয়াত কেপিটেল হয় আৰু লগতে ইয়াত ভি আখৰটো কেপিটেল হয়। নিশ্চয় ইয়াৰ পিছত আছে দিন, মাহ বা উৎসৱৰ নাম যেনে ডে, মান্থছ এণ্ড ফেষ্টিভেলছ। সপ্তাহৰ বাৰ, ইংৰাজী মাহৰ নাম আৰু বিভিন্ন উৎসৱ বা পৰ্বৰ নাম লিখোঁতে প্ৰথম আখৰটো কেপিটেল লেটাৰ হয়। বাৰৰ নাম হিচাপে ছানডে, মানডে, টিউজডে। মাহৰ নাম হিচাপে বা মান্থ হিচাপে জানুৱাৰী, আগষ্ট, ডিচেম্বৰ। উৎসৱ হিচাপে ফেষ্টিভেল হিচাপে বিহু, দেৱালী, খ্ৰীষ্টমাছ এইবিলাকৰ প্ৰতিটোৰে প্ৰথম আখৰটো কেপিটেল হয়। ই লাগিলে যিকোনো ঠাইতেই হওক, বাক্য প্ৰথমত হওক বা মাজত হওক বা শেষত হওক, সেইটোৰ তাৰ ওপৰত নিৰ্ভৰ নকৰে। এতিয়া কিতাপ বা খবৰ কাকত আৰু অনুষ্ঠানৰ নাম টাইটেলছ অফ বুক, নিউজ পেপাৰ এণ্ড ইনষ্টিটিউট। কোনো নিৰ্দিষ্ট কিতাপ, খবৰ কাগজ বা প্ৰতিষ্ঠানৰ নামৰ প্ৰতিটো মূল শব্দৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ। যেনেদৰে আমি যিকোনো এখন বিদ্যালয়ৰ বা যিকোনো এজন ব্যক্তি বা যিকোনো এটা অনুষ্ঠানৰ নাম বা যিকোনো এখন বাতৰি কাকতৰ নাম এইবিলাকৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয়। তেনেদৰে কিতাপ হ'লে আমি দিছোঁ দ্য হলি ভাগৱত গীতা, ইয়াত প্ৰতিটো শব্দৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হৈছে। ঠিক তেনেদৰে খবৰ কাকত হিচাপে দ্য আছাম ট্ৰিবিউন, ইয়াতো প্ৰতিটো আখৰ কেপিটেল লেটাৰ হৈছে প্ৰথম আখৰটো প্ৰতিটো শব্দৰ। ঠিক তেনেদৰে মানুহৰ নামৰো প্ৰতিটো শব্দত আমি কেপিটেল। আকৌ বিদ্যালয় এখনৰ নাম হ'লে ইয়াত বিশ্ববিদ্যালয়ৰ নাম লোৱা হৈছে গুৱাহাটী ইউনিভাৰ্চিটি, ইয়াত প্ৰতিটো শব্দৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হৈছে। ঠিক তেনেদৰে ইয়াৰ পিছত আছে আমাৰ উপাধি বা সৰ্বনামৰ চমু, এব্ৰনিমছ এণ্ড ইনিচিয়েলছ যেনে ডক্টৰ শৰ্মা, ভাৰত ৰত্ন ইত্যাদি। কোনো ব্যক্তিৰ নামৰ চমু ৰূপ বা প্ৰতিষ্ঠানৰ চমু নাম লিখোঁতে প্ৰতিটো আখৰেই কেপিটেল ডাঙৰ লেটাৰ হয়। উদাহৰণস্বৰূপে APJ আব্দুল কালাম, MP মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট, UN ইউনাইটেড নেশ্যনছ। এইবিলাকৰ প্ৰতিটো আখৰে আমি কেপিটেল লেটাৰ কৰিছোঁ বা কেপিটেল লেটাৰ ব্যৱহাৰ কৰে। ইয়াৰ পিছত আছে আমাৰ কোনো জাতি, ধৰ্ম, ভাষাৰ নাম নেশ্যনেলিটিজ, লেংগুৱেজেছ এণ্ড ৰিলিজনছ। যিকোনো জাতি, ধৰ্মীয় সম্প্ৰদায় বা ভাষাৰ নামৰ
ভাষাৰ নাম লিখোঁতে প্ৰথম আখৰটো সদায় কেপিটেল হয় জাতি বা ধৰ্মৰ নেশ্যনেলিটিজ এণ্ড ৰিলিজনছ ইণ্ডিয়ান আছামিজ হিন্দু মুছলিম খ্ৰীষ্টিয়ান এইবিলাক একোটা উদাহৰণ আৰু ইয়াৰ প্ৰতিটোৰে প্ৰথম আখৰটো কেপিটেল লেটাৰ হৈ যায় ভাষা হিচাপে আমি উদাহৰণ ল'বলৈ গ'লে লেংগুৱেজ এজ এ আছামিজ ইংলিছ হিন্দী বেংগলী এটচেট্ৰা এইবিলাক একোটা ভাষা আৰু এইবিলাকৰ প্ৰথম বৰ্ণটো সদায় কেপিটেল লেটাৰ হয় এতিয়া আমাৰ আছে ঐতিহাসিক ঘটনা বা যুগৰ নাম হিষ্টৰিকেল ইভেণ্ট এণ্ড এজাছ কোনো ঐতিহাসিক ঘটনা বা বিশেষ যুগৰ নাম বুজাবলৈ কেপিটেল লেটাৰ ব্যৱহাৰ কৰা হয় উদাহৰণ হিচাপে আমি দ্য বেটল অফ হালদিঘাট ৱৰ্ল্ড ৱাৰ II এইবাৰ আমি পিছৰ শ্লাইডটোলৈ যাওঁ কোনো বিশেষ সংক্ষিপ্তকৰণ বা এব্ৰিভিয়েশ্যন ৰূপ থাকে তেতিয়াহ'লে আমি প্ৰতিটো বৰ্ণই কেপিটেল লিখোঁ যেনে RCC MLA MP এইবিলাক একোটা উদাহৰণ ইয়াৰ পৰৱৰ্তী আছে কোনো ঐতিহাসিক কীৰ্তিচিহ্নৰ নামৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় উদাহৰণ হিচাপে দ্য ৰেড ফৰ্ট দ্য তাজমহল ইত্যাদি এই ৰেড ফৰ্ট হওক বা তাজমহল ইয়াৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হোৱা দেখা গৈছে বা কৰা হয় ইয়াৰ পিছত আছে এনেকুৱা ধৰণৰ ঐতিহাসিক কীৰ্তিচিহ্নৰ প্ৰথম আখৰটো নামৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰটো আমি কেপিটেল লেটাৰ ব্যৱহাৰ কৰোঁ অৱশ্যে কোনো ক্ষেত্ৰত আমি ইয়াত ব্যৱহাৰ হোৱা প্ৰিপজিশ্যনবিলাকৰ নামবিলাক প্ৰিপজিশ্যন শব্দবিলাক এনেকুৱা ক্ষেত্ৰত আমি স্মল লেটাৰ দিলেও হয় বা স্মল লেটাৰ হয় এতিয়া 11 নম্বৰত আমাৰ আছে যেতিয়া আমি মম ডেড ছাৰ আদি শব্দবোৰ কোনো ব্যক্তি নামৰ বিপৰীতে ব্যৱহাৰ কৰা হয় যেতিয়া কমন নাউন হিচাপে ব্যৱহাৰ কৰা নহয় তেতিয়া আমি ইয়াৰ কেপিটেল লেটাৰ কৰোঁ যেনে ইয়াত আছে গুড মৰ্ণিং ছাৰ ইয়াত এই ছাৰ শব্দটো ছাৰজনক বিশেষভাৱে মতা হৈছে তেখেতৰ নামৰ পৰিৱৰ্তে আমি শব্দটো ব্যৱহাৰ কৰিছোঁ এজ এ কমন নাউন ইয়াত ব্যৱহাৰ কৰা নাই গোটেই জাতিটোক শিক্ষক জাতিটোক বা ছাৰ জাতিটোক বুজাবৰ কাৰণে আমি ব্যৱহাৰ কৰা নাই ইয়াত বিশেষভাৱে তেওঁ বুজোৱা হৈছে এটা পাৰ্চনিফিকেশ্যন বুলি কোৱা হয় শব্দটোৰ দ্বাৰা কোনো এজন বিশেষ পাৰ্চনক বুজোৱা হয় ইয়াৰ পৰৱৰ্তী আছে বিশেষ ঐতিহাসিক যুগ বা গুৰুত্বপূৰ্ণ যুগ হ'লে যেনে ষ্টোন এজ ভিক্টৰিয়ান এজ ইত্যাদি ইয়াত বিশেষ ঐতিহাসিকভাৱে গুৰুত্বপূৰ্ণ কিছুমান যুগৰ নাম হ'লে তাৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হয় ইয়াৰ পৰৱৰ্তী আছে আমি ইংৰাজী এই কেপিটেল লেটাৰবোৰৰ সহজে মনত ৰাখি ইংৰাজী কেপিটেল লেটাৰবোৰ সহজে মনত ৰাখিবলৈ আমি এটা শ্বৰ্টকাট ট্ৰিক প্ৰস্তুত কৰিছোঁ এইটো হৈছে প্ৰম্পট মিন্স এই সূত্ৰটো ব্যৱহাৰ কৰি আমি এই গোটেই নিয়মসমূহ অতি সহজভাৱে মনত ৰাখিব পাৰিম আহকচোন এই প্ৰম্পট মিন্স কিনো বুজি লওঁ এতিয়া প্ৰম্পট মিন্সৰ মতে প্ৰথম পিয়ে প্ৰপাৰ নাউনক বুজায় যেনে ব্যক্তি ঠাই নদী পাহাৰ আৰু ঐতিহাসিক কীৰ্তিচিহ্নসমূহৰ নাম যেনে তাজমহল এতিয়া আৰ শব্দটোৰ দ্বাৰা ৰিলিজন নেশ্যনেলিটিজ লেংগুৱেজেছ ধৰ্ম জাতি আৰু ভাষা যেনে হিন্দু ইণ্ডিয়ান আছামিজ এই শব্দবিলাকৰ এনেকুৱা ধৰণৰ শব্দবিলাকৰ প্ৰথমৰ আখৰটো কেপিটেল হোৱাত বুজাইছে আকৌ শব্দটোৱে অকেজনছ ডে মান্থ এই গোটেইবিলাক কোনো এটা বিশেষ দিনৰ লগত জড়িত গতিকে এইকেইটা গুগলত দেখা হৈছে উৎসৱ বাৰ আৰু মাহৰ নাম যেনে বিহু মানডে জানুৱাৰী ইত্যাদি আকৌ প্ৰম্পটৰ ইয়াত এমৰ বাবে কি হৈছে মম ডেড ছাৰ এইবিলাক পাৰ্চনিফিকেশ্যন ব্যক্তি নামৰ বিপৰীতে ব্যৱহৃত পদবী বা সম্বোধনবিলাক বুজাবলৈ আকৌ আমাৰ টি মানে হৈছে প্ৰনাউন কোনকেইটা এই প্ৰনাউনকেইটাই মানে সম্বোধন কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় তো এইবিলাকতো আমি কেপিটেল লেটাৰ ব্যৱহাৰ কৰোঁ আকৌ লগতে আছে টিটোৰ দ্বাৰা আমি টাইটলছ এতিয়া টাইটলছ মানে কিতাপ বাতৰি কাকত বা অনুষ্ঠানৰ নাম এই টাইটল মানে নামটো বুজাইছে যেনে দি আছাম ট্ৰিবিউন গুৱাহাটী ইউনিভাৰ্চিটি এইবিলাক উদাহৰণ ইয়াৰ পিছত আমি প্ৰম্পট মিন্স MINS মিন্সৰ পৰা আমি কি এম মানে হৈছে মাইনৰ এব্ৰিভিয়েশ্যন সংক্ষিপ্ত ৰূপ যেনে APJ আব্দুল কালাম MP MLA RCC ঠিক তেনেদৰে আই মানে হৈছে ইম্পৰ্টেণ্ট হিষ্টৰিকেল ইৰা ঐতিহাসিক যুগ বা ঘটনা গুৰুত্বপূৰ্ণ যেনে ষ্টোন এজ ৱৰ্ল্ড ৱাৰ II
আকৌ এন মানে নেম, বিশেষ নাম হওক, কোনো ব্যক্তি হওক বা কোনো বস্তুৰ বিশেষ নাম থাকিলে তো সেইবিলাক যেনে আমি যদি উদাহৰণ হিচাপে যদি লওঁ ৰাহুল এজন ল'ৰাৰ নাম, ঠিক তেনেদৰে কাৰোবাৰ ঘৰত যদি থকা কুকুৰ বা পোহনীয়া অন্য জন্তু বিশেষভাৱে নাম দিয়া হয়, টমি, ৰমি, কিবা এনেধৰণৰ নাম দিয়ে, তেতিয়াহ'লে সেই নামবিলাকৰ প্ৰথম আখৰটো কেপিটেল লেটাৰ হ'ব। আকৌ এছ মানে হৈছে ষ্টাৰ্ট অফ এ চেণ্টেন্স, তো এই যিকোনো বাক্যৰ আৰম্ভণি। এই আমাৰ শ্বৰ্টকাট যিটো নিয়ম আছে প্ৰম্পট, আমি এই প্ৰম্পট শব্দ দুটা মনত ৰাখিলে কেপিটেল লেটাৰৰ ব্যৱহাৰৰ সম্পৰ্কে আমি সম্পূৰ্ণ জ্ঞান বা সম্পূৰ্ণভাৱে মনত ৰাখিব পাৰি। গতিকে প্ৰম্পট শব্দটো নিশ্চয় সকলোৱে মনত ৰাখিব। শেষত ভিডিঅ'টো ইয়ালৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। আপোনাৰ এই টিকাৰ যাত্ৰা সফল হওক, ভগৱানে সকলো মংগল কৰক। পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ। ধন্যবাদ। লগতে শেষত এটা অনুৰোধ জনাওঁ যে মোৰ এই ভিডিঅ'টো চাই কেনে পাইছে নিশ্চয় জনাব। লগতে লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ইয়াৰ কোনটো বিশেষ ট্ৰিক, আপোনাৰ এই ট্ৰিকটো প্ৰম্পট মিন্স, এই ট্ৰিকটো কেনে লাগিছে আৰু এইটো সহজ নে বাৰু মনত ৰখাৰ বাবে। লগতে ভিডিঅ'টো লগতে মোৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। জয় হোক।